অসম চৰকাৰৰ এক অভিলাখী আঁচনি নিবনুৱা যুৱক যুৱতীক প্ৰদান কৰা হ'ব 50,000 টকা এক গুৰুত্বপূৰ্ণ খবৰ অসম চৰকাৰে নিবনুৱা যুৱক যুৱতীক প্ৰদান কৰিব 50,000 টকা মাত্ৰ 4টা দিন আছে আপোনাৰ হাতত 10 ডিচেম্বৰৰ আগতে আপুনি এপ্লাই কৰক আৰু তাৰ পিছতে আপুনি লাভ কৰক 50,000 টকা অসম চৰকাৰৰ এক অভিলাখী আঁচনি অসম চৰকাৰে অসমৰ নিবনুৱা যুৱক যুৱতীক প্ৰদান কৰিব 50,000 টকা নিবনুৱা যুৱক যুৱতীসকলৰ বাবে এক সুখবৰ নিবনুৱা যুৱক যুৱতীক 50,000 টকা প্ৰদান কৰিব ৰাজ্য চৰকাৰে ৰাজ্য চৰকাৰৰ এক অভিলাষী আঁচনি অনুসূচিত জনজাতি ভৈয়াম অৰ্থাৎ এছ টি প্লেইন আৰু অন্যান্য পিছপৰা শ্ৰেণী অৰ্থাৎ অ' বি চিৰ নিবনুৱা যুৱক যুৱতীসকলক প্ৰদান কৰা হ'ব 50,000 টকা 10 ডিচেম্বৰৰ পূৰ্বে আপুনি আবেদন কৰিব লাগিব অৰ্থাৎ 10 ডিচেম্বৰ হৈছে আবেদনৰ অন্তিমটো দিন অনলাইনৰ জৰিয়তে আপুনি আবেদন কৰিব পাৰে আৰু যিটো ছাইটত আপুনি অনলাইন কৰিব লাগে সেই ছাইটটো আমি ইতিমধ্যে আপোনালোকক দেখুৱাইছোঁ ডিছপ্লেত সেই ছাইটটো দেখুওৱা হৈছে লগতে তলত ডেছক্ৰিপশ্যনতো সেই লিংকটো দিয়া হৈছে 10 ডিচেম্বৰৰ পূৰ্বে আপুনি আবেদন কৰক মাত্ৰ 3টা দিন আছে আপোনাৰ হাতত অনুসূচিত জনজাতি ভৈয়াম অৰ্থাৎ এছ টি প্লেইন আৰু অন্যান্য পিছপৰা শ্ৰেণী অ' বি চিৰ যদি আপুনি যুৱক যুৱতী হয় আৰু যদি আপুনি গ্ৰেজুৱেট হয় লগতে যদি আপুনি নিবনুৱা তেতিয়াহ'লে ৰাজ্য চৰকাৰে আপোনাক প্ৰদান কৰিব 50,000 টকা এই সুবিধা লাভ কৰিবৰ বাবে আপোনাৰ যোগ্যতা আপুনি ডিগ্ৰীধাৰী হ'ব লাগিব অৰ্থাৎ স্নাতক ডিগ্ৰীধাৰী হ'ব লাগিব আপোনাৰ বয়স 25ৰ পৰা 45 বছৰৰ ভিতৰত হ'ব লাগিব 25ৰ পৰা 45 বছৰ বয়সৰ ভিতৰৰ নিবনুৱা যুৱক যুৱতীসকলে এপ্লাই কৰিব পাৰে আপুনি ডিগ্ৰীধাৰী হ'ব লাগিব আপুনি এছ টি প্লেইন বা অ' বি চিৰ প্ৰমাণ পত্ৰ থকা যুৱক যুৱতী হ'ব লাগিব আপোনাৰ বয়স 25ৰ পৰা 45 হোৱাৰ লগতে আপোনাৰ পৰিয়ালৰ বছৰেকীয়া আয় 2 লাখ টকা বা তাৰ তলত হ'ব লাগিব অৰ্থাৎ যি পৰিয়ালৰ আয় 2 লাখ বা তাৰ তলত তেনে পৰিয়ালৰ যুৱক যুৱতীসকলে এই সুবিধাৰ বাবে এপ্লাই কৰিব পাৰে এই সুবিধাৰ বাবে আপুনি কি কি প্ৰমাণ পত্ৰ প্ৰদৰ্শন কৰিব লাগিব বা জমা দিব লাগিব জাতিগত প্ৰমাণ পত্ৰ আপুনি জমা দিব লাগিব যি জাতিগত প্ৰমাণ পত্ৰ আপুনি এছ টি প্লেইন বা অ' বি চিৰ প্ৰমাণ পত্ৰ হ'ব লাগিব নিয়োগ বিভাগৰ স্বাক্ষৰিত প্ৰমাণ পত্ৰ হ'ব লাগিব যাক আমি এমপ্লয়মেণ্ট কাৰ্ড বুলি কওঁ লগতে গৃহ উপাৰ্জনৰ আপুনি প্ৰমাণ পত্ৰ দিব লাগিব আপুনি গ্ৰেজুৱেট হোৱাৰ প্ৰমাণ পত্ৰ দিব লাগিব অৰ্থাৎ স্নাতকোত্তৰৰ প্ৰমাণ পত্ৰ দিব লাগিব লগতে উচ্চতৰ মাধ্যমিকৰ প্ৰমাণ পত্ৰ দিব লাগিব বেংকৰ পাছবুকৰ কপি আপুনি জমা দিব লাগিব লগতে আপোনাৰ পৰিচয় পত্ৰ হিচাপে ভোটাৰ কাৰ্ড পান কাৰ্ড বা আধাৰ কাৰ্ডৰ কপি জমা দিব লাগিব লগতে আপুনি যিসমূহ ধন লাভ কৰিব অৰ্থাৎ আপুনি 50,000 টকা লাভ কৰাৰ পিছত সেই ধন আপুনি কিহত ব্যৱহাৰ কৰিব বিচাৰিছে তাৰ এখন বিস্তীৰ্ণ লিখা প্ৰস্তাৱ আকাৰে জমা দিব লাগিব অৰ্থাৎ বিস্তীৰ্ণ প্ৰস্তাৱ এটা আপুনি জমা দিব লাগিব আপুনি ডিগ্ৰীধাৰী হ'ব লাগিব ৰাজ্য চৰকাৰৰ এক সুন্দৰ পদক্ষেপ নিবনুৱা যুৱক যুৱতীসকলক 50,000 টকা প্ৰদান কৰিব অসমৰ ৰাজ্য চৰকাৰে অনুসূচিত জনজাতি ভৈয়াম অৰ্থাৎ এছ টি প্লেইন আৰু অন্যান্য পিছপৰা শ্ৰেণী অ' বি চিৰ নিবনুৱা যুৱক যুৱতীসকলক প্ৰদান কৰা হ'ব এই ধন 10 ডিচেম্বৰৰ পূৰ্বে আপুনি এপ্লাই কৰিব লাগিব 10 ডিচেম্বৰৰ বাবে মাত্ৰ 3টা দিন আছে গতিকে 3 দিনৰ পূৰ্বে আপুনি অনলাইনৰ জৰিয়তে এপ্লাই কৰিব পাৰে আমি আপোনালোকক অনলাইন ছাইটটো দেখুৱাইছোঁ আপুনি এই অনলাইন ছাইটটোৰ জৰিয়তে এপ্লাই কৰিব পাৰে এক সুখবৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে আবেদনকাৰীয়ে প্ৰস্তাৱসহ আবেদন পত্ৰৰ কাষত উল্লেখিত ঠিকনা জমা দিব লাগিব ভৈয়াম জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণী কল্যাণ সঞ্চালকালয় অসম ৰুক্মিণী নগৰ গুৱাহাটী 6 আবেদনৰ অন্তিম তাৰিখ আমি আপোনালোকক জনাই আছোঁ 10 ডিচেম্বৰ 2020 আবেদন পত্ৰ ডাউনলোড কৰিবৰ বাবে এটা ৱেবছাইট দিয়া হৈছে ডাইৰেক্টৰ WPTBC.assam.gov.in আমি আকৌ এবাৰ জনাইছোঁ আপুনি আবেদন পত্ৰ ডাউনলোড কৰিবৰ বাবে এই ৱেবছাইটটো আপুনি ভিজিট কৰিব পাৰে ৱেবছাইটটো হৈছে ডাইৰেক্টৰ WPTBC.assam.gov.in আপোনালোকক আমি এই বিজ্ঞাপনটো দেখুৱাইছোঁ অনুসূচিত জনজাতি ভৈয়াম আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ যুৱক যুৱতীসকলৰ কল্যাণাৰ্থে আৰ্থিক অনুদান উপাৰ্জনমূলক কৰ্মৰাজিৰ সৈতে জড়িত কৰিবৰ বাবে এই সাহাৰ্য প্ৰদান কৰিছে অসম চৰকাৰে এছ টি প্লেইন আৰু অ' বি চিৰ যুৱক যুৱতীসকলক প্ৰদান কৰা হ'ব 50,000 টকা যোগ্যতা স্নাতক ডিগ্ৰীধাৰী নিবনুৱা যুৱক যুৱতী হ'ব লাগিব নিৰ্ধাৰিত বয়স 25ৰ পৰা 45 বছৰৰ ভিতৰত হ'ব লাগিব আৰু পৰিয়ালৰ সৰ্বাধিক বাৰ্ষিক আয় 2 লাখ টকা হ'ব লাগিব অৰ্থাৎ 2 লাখ বা তাৰ তলত হ'ব লাগিব পৰিয়ালৰ আয় আবেদনকাৰীয়ে প্ৰস্তাৱসহ আবেদন পত্ৰ জমা দিয়াৰ ঠিকনাটো হৈছে
ভয়াম জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণী কল্যাণ সঞ্চালকালয় অসম ৰুকমিনী নগৰ গুৱাহাটী 6 আবেদনৰ অন্তিম তাৰিখ 10 ডিসেম্বৰ 2020 আপুনিও যদি এনেদৰে এসটি প্লেইন বা ওবিসিৰ যুৱক যুৱতী হয় আৰু আপুনিও যদি এনে ধৰণে অসম চৰকাৰৰ সুবিধাৰ দ্বাৰা লাভৱান্বিত হ'ব বিচাৰিছে তেতিয়া হলে আমি আপোনাক দিয়া ৱেবছাইটটো এতিয়াই ভিজিট কৰক আৰু ডাউনলোড কৰক লগতে এই সেৱা আপুনি গ্ৰহণ কৰক